তো কাছে দেখছে এটা রাজুয়ে ট্রাই কইছে ম অলপ পিছত কইম বাউ এটা প্র্যাকটিস তো কই লোক সাউ রাজুয়ে ট্রাই কইছে তো হ্যাঁ ফ্রেন্ডস, আপনার ভিডিও ওয়েলকাম ব্যাক টু মাই চ্যানেল আসামিজ টিভি। আর নিশ্চয় আপনাদের এই ভিডিও এক জানুয়ারি বা দুই জানুয়ারি তারিখে চাই আছে। আর আজি হয়েছে বাৰু 31 ডিসেম্বর। তো আপনাদের কেতিয়া চাইছে বাৰু নজানো ভিডিওটো। আর বহু দিনের মতো একটা স্টান্ট ব্লগ বনাব বলে ভাবিল, মানে দুটামান নতুন স্টান্ট প্র্যাকটিস করি বলে ভাবছো। প্র্যাকটিস বহু দিনের করে আছো বাৰু, কিন্তু আজি হয়তো আহিবগে পারে যদি আপনাদের আশীর্বাদ দিয়ে। তো ভিডিও শেষলকে চাই থাকি বলে এটা ভিডিওটি আরম্ভ করো। তো কাছে দেখছে এটা রাজুয়ে ট্রাই কৰিছে, মই অলপ পিছত কৰিম বাৰু। এটার প্র্যাকটিসটা করে লোক মোৰ অলপ চলপ হৈছে বুলি ক'ব পাৰি। তো আজি আমি এইটোকে প্র্যাকটিস কৰিম বুলি ভাবিছোঁ, ষ্টেণ্ডিং ৰাইড। দেখিছে কি বঢ়িয়াকৈ আহি গৈছে। এতিয়া মই ট্ৰাই কৰি দেখুৱাইছোঁ, আপোনালোকক চাই থাকক। তো গাইজ, দেখিছে এইটো আমি প্ৰথমবাৰ ট্ৰাই কৰিছোঁ, মানে আগতে কেতিয়াও ট্ৰাই কৰা নাছিলোঁ। কালি বা পৰহি বা ট্ৰাই কৰি আছোঁ, তো ফাইনেলি আজি আহিলে বুলি ক'ব পাৰি। বাকী এতিয়া চাওক আজি ট্ৰাই কৰি আছে। তো গাইজ, দেখিছে এইবোৰ প্ৰেক্টিছ কৰোঁতে অলপ চলপতো ক্ৰেছ হৈয়ে যায়, তো কোনো কথা নাই। বাকী চাইকেলখনে অলপ কষ্ট পাইছে বাৰু। কি আজি ভিডিওটো ৱাইডত বনোৱা নাই, কাৰণ কিছুমান জুম কৰিবলগীয়া হ'ব পাৰে। চাই লওঁ গাইজ, এতিয়ালৈকে প্ৰব্লেম একো অহা নাই। অলপ গিয়াৰ প্ৰব্লেম আগতে আহি আছিলে, কিন্তু এতিয়া একো ডেমেজ নহ'ল বাৰু, কাৰণ গিয়াৰ গাৰ্ডডাল যিহেতু নাই। ত'বলৈ এতিয়া আপোনালোকক অলপ ওৱান হেণ্ড হুইলি দেখুৱাম বুলি ভাবিছোঁ, চ' চাই থাকক। ত' গাইজ, এতিয়া আপোনালোকক অলপ ওৱান হেণ্ড হুইলি দেখুৱাম বুলি ভাবিছোঁ, যিহেতু মই ষ্টাণ্টৰ ভিডিঅ' এইকেইদিন দিয়াই নাই একেবাৰে ইউটিউব চেনেলত। ত' অলপ ওৱান হেণ্ড হুইলি প্ৰেক্টিচ কৰি আছোঁ, আপোনালোকক অকণমান দেখুৱাই দিবলৈ আহিলোঁ, আপোনালোকে চাওক এতিয়া। তো গাইজ, এতিয়া আপোনালোকক অলপ আৰু এটা নতুন স্থান দেখুৱাব বুলি ভাবিছোঁ। সেইটো হৈছে আপোনালোকৰ ৰিভাৰ্ছ ৰাইড, যিটো উল্টাকে চলোৱা বুলি কয়। তো এতিয়া কেমেৰামেন মোৰ লগত দৌৰি দৌৰি যাব, অলপমান চেক হ'ব পাৰে। চাই থাকক, কৈ দিবচোন। তাৰ দেখিছে এইটো মই অলপ নতুনকৈ প্ৰেক্টিছ কৰিছোঁ, নতুন মানে এমাহ দুমাহমান হ'ল বাৰু প্ৰেক্টিছ কৰা, এতিয়া ধুনীয়াকৈ আহিছেগে বুলি ক'ব পাৰি। দেখিছে ইমান টানো নহয়, ইজি ইজি বুলিয়ে ক'ব পাৰি। তো এতিয়া ৰিভাৰ্ছত টপি মৰাটো আপোনালোকক অকণমান দেখুৱাই আছোঁ। গাইজ, দেখিছে যদি আপোনালোকে এইটো স্থান অলপ হ'লেও ভাল পাইছে, তেনেহ'লে লাইক এটা কৰি দিব, যেতিয়া নেক্সট স্থানটোলৈ যাওঁ। এতিয়া আপোনালোকক অকণমান ষ্টপি দেখুৱাব বুলি ভাবিছোঁ, কিন্তু ষ্টপিৰ কাৰণে এটা প্ৰব্লেম হৈছে, যিডাল আপোনালোকে মোৰ ছাছপেঞ্চন ফৰ্ক দেখিছে, ফৰ্কডাল দেখিছে কিমান হিলি আছে। মানে ইয়াৰ যিটো ডাষ্ট কেপ আছিলে, ডাষ্ট কেপটো একেবাৰে উৰি গ'ল, মানে ক'ৰবাত পৰিলে আৰু, কেনেকৈ পৰিলে মই নাজানো। চ' এতিয়া ছাছপেঞ্চনডালে বহুত প্ৰব্লেম দি আছে, গতিকে ৰুলিং ষ্টপি ভালকৈ মাৰিব নোৱাৰিব পাৰোঁ। আৰু যিহেতু আমাৰ অকল মেকানিকেল ডিছব্ৰেকহে আছে, তো হ'লেও এটা ট্ৰাই কৰি চাওঁ বুলি ভাবিলোঁ, আপোনালোকে চাই থাকক।
তো আজ আপোনাক আৰুটা বস্তু দেখাবলৈ ভাবিলোঁ, সেইটো হৈছে এটা ইউনিক বস্তু বুলি ক'ব পাৰি। এইখন দেখিছে চৰকাৰী চাইকেল, মানে যিখন চৰকাৰে দিছে, যিহেতু মই ক্লাছ নাইনৰ, তো ময়ো পাইছোঁ এইখন। অলপ মডিফাই চডিফাই কৰি লৈছোঁ, চলাব পৰা কৰি লৈছোঁ, নহ'লেতো চলাব পৰা হোৱাই নাছিলে। গতিকে ইয়াত অলপ হুইলি দেখুৱাওঁ বুলি ভাবিছোঁ, অলপ প্ৰেক্টিছ কৰি চাওঁ হুইলি, যদি আহে আপোনালোকক দেখুৱাম। আৰু চাই থাকক। এই হুইলি মারব সারে হোক। দেখিছে ওয়ান হ্যান্ড হুইলিত ব্লগ বনাই আছো, চাও গানো পাব নাজানো। ফাইনেলি সাকসেস হলো, মানে ওয়ান হ্যান্ড হুইল ব্লগ বনাব পাইলো। তার এটা ট্রাই করে চাও, এফালে হুইলি মেরেছে দেখিছে। এটা মূল প্র্যাকটিস করেছে বারো। তো আপনাদের ভিডিওটি কেনকা পাইছে কমেন্ট করে জানাব, যদি অল্প হলেও ভাল পাইছে তাহলে লাইক এটা করে দিব। তো গাছ এটা মই ব্লগ বনাই থাকোঁতে এজন দাদাক লগ পালোঁ। দাদাজন হৈছে মানে ইউটিউব চেনেলটো হৈছে নিপ জে ব্লগ। তেওঁ পাঠশালাৰ পৰা আহিছে, আপোনালোকে হয়তো ফটো দেখি আছে। তেওঁ বহুত কষ্ট কৰি আছে, মানে অলছাম ৰাইড কৰি আছে। তো তেওঁ ভিডিঅ'টো মই ওলালোঁ আপোনালোকে চাবগৈ পাৰে। বাকী তেওঁ অকণমান ছাপোৰ্ট কৰক আপোনালোকে, বাকী তেওঁৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। বাকী ভিডিঅ'টো আজি ইমানেই আছিলে, এতিয়া ঘৰলৈ গৈ আছোঁ আৰু। তো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আজিলৈ বাই বাই।